অভিজ্ঞতাটো এতিয়ালৈকে হোৱা নাই, কিন্তু তথাপি মই কওঁ আমাৰ ইমানেই থলুৱা বস্তু আছে নহয়, ইমানেই ঔষধি গুণযুক্ত আমাৰ বস্তু আছে, আমাৰ মাটি ইমানেই সাৰুৱা যে ইয়াত বেলেগ একো নকৰি কেৱল খেতি কৰিম বুলি যদি কোনোবাই ভাবে নহয়, ইয়াত চাকৰিতকৈ বহু বেছি গুণে পইচা, তাৰ উপৰিও ইয়াত এটা আত্মসন্তুষ্টি আছে, আৰু আটাইতকৈ ডাঙৰ কথাটো কি যে নিজৰ মাটিক লৈ, খেতিক লৈ বা এনেকুৱা কামবোৰ কৰি এটা ডাঙৰ কথা হ'ল যে নিজৰ ওচৰত মূৰ দাঙি এটা আত্মসম্ভ্ৰমৰ আটাইতকৈ ডাঙৰ কথা। তুমি যেতিয়া অনুপমক লগ ধৰিছিলা, তুমি কৈছা যে পৰিশ্ৰম কৰিব লাগিব, নিজে কৰিব লাগিব। আজি অসমীয়া ডেকাই পৰিশ্ৰম কৰিব নোখোজে কাৰণে ইয়াৰ ঘৰত মাটি থকা স্বত্বেও বাহিৰলৈ দৌৰ মাৰিছে, কি বডিগাৰ্ড হ'বলৈ, কি হ'বলৈ। গতিকে তোমাৰ আদৰ্শ লৈ যদি আজি অসমৰ এশজন ডেকা আগবাঢ়ি আহে স্বাৱলম্বী হ'বলৈ, নিজে পৰিশ্ৰম কৰিবলৈ, তেতিয়াহ'লে খুব ডাঙৰ কাম হ'ব। তুমি অসমৰ সকলো ডেকা গাভৰু এটা আদৰ্শ হৈ থিয় দিছা। মোৰ লগতে অনুপমৰ কথাও কৈছোঁ, আৰু মই আজি কম সময়তে গোটেইবোৰ কথা কোৱা নহ'ল। তুমি আৰু যেতিয়া আৰু বেছি কৃতকাৰ্য হ'বা, তুমি আহি সকলো অসমৰ ডেকা গাভৰুক অনুপ্ৰাণিত হোৱাকৈ তুমি ভালকৈ কথা ক'বা। আৰু 40 ছেকেণ্ড আছে, তুমি কিবা এটা কোৱা। 40 ছেকেণ্ডত মই এইটোৱে ক'ম, অনুপমৰ পত্নী ৰেখামণি, তেখেতে আমাক যিখিনি সহায় কৰিলে, ইনু শইকীয়া, মোৰ শাহুমা আৰু মোৰ পৰিবাৰ ৰীলা শইকীয়া, আৰু মই গুৱাহাটীৰ জনতাক এতিয়ালৈকে যিখিনি ৰাইজে আমাৰ খাৰ খোৱা লৈছে, মই কৰজোৰে তেওঁলোকক ধন্যবাদ দিছোঁ। কাৰণ মই আজিলৈকে ক'তো পঢ়াও নাই, শুনাও নাই যে ডেলিভাৰী বয়ক খামৰ ভিতৰত পইচা দিছে। সেইটো খাৰ খোৱা ইয়াত গুৱাহাটীত আমি যেতিয়া বস্তু ডেলিভাৰী লৈ গৈছোঁ, আমাক আমাৰ মূল্য দিছে খামত, আৰু এই কথাটোৰ কাৰণে মই তেওঁলোকক প্ৰতিশ্ৰুতি দিছোঁ যে আজি আপুনি মোক সন্মান দিছে। প্ৰতীকী কথা যে আপুনি বস্তু কিনা নিচিনাকে মাছ কিনিলে নগদ টকা দি দিলে, সেইটো নহয়, পৰিশ্ৰমৰ মূল্য দিছে, পৰিশ্ৰমৰ সন্মান দিছে, সেইটো খুব আশাৰ। আৰু ডেলিভাৰী বয় হৈ সেইকাৰণে আমাৰ আজি সন্মান চাকৰি কৰাতকৈ হাজাৰ গুণে বাঢ়িছে বুলি মই আজি আপোনাৰ অনুষ্ঠানত তোমাক আনিবলৈ পাই মই বৰ সুখী হৈছোঁ, কাৰণ ইতিবাচক বাৰ্তা অসমলৈ গৈছে। তোমাক বহুত ধন্যবাদ দিলোঁ আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ধন্যবাদ ছাৰ।